হেল্ল' গুড মৰ্ণিং সকলোকে নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি আমি 1 তাৰিখ বুলি অলপ ঘৰৰ গোটেইখিনি যাওঁ, তো গোটেইখিনি ওলাই আহিছোঁ আমি। তো এতিয়া আজি আমি যাব লৈছোঁ কালিয়নী আমাৰ বুদ্ধ মন্দিৰ ওচৰতে, বেছি দূৰ নহয়। তো আপোনালোককো এবাৰ দেখাম, গৈ থাকোঁ ব'লক। আপোনালোকে আধাডোখৰ একদম বহুত ৰাস্তাটো বেয়া, তো এনেকৈ ঘূৰি বুলি ক'ব আৰু নাচি বাগি আমি গৈ আছোঁ, দেখিছে নহয়, এনেকৈ ঘূৰি বুলি ক'ব। এয়া অৱস্থা আমাৰ গাড়ী, কোন জেগাত আহি আমি অৱশেষত আমি আহি পালোহি। এতিয়া আপোনাৰ গৈ আছোঁ এইখিনিতে, গছৰ শিপাতে মাটি ফুটি নিজে মূৰ্তি এভাগ ওলাইছে, তাকে চাবলৈ আহিছোঁ। তো ইয়াতে সেয়া বুদ্ধ মূৰ্তি এভাগ ওলাইছে। ক'ত ওলাইছে? এয়া পুৰণা, বহুত পুৰণা বুদ্ধ মূৰ্তি। বুদ্ধ মূৰ্তি হয়, বুদ্ধ মূৰ্তি। ইয়াত আপোনাৰ মাটি ফুটি বুদ্ধ বুদ্ধ মূৰ্তি ওলাইছে। তো এইফালে আছে, এইখিনিত ওলাইছে। আমাৰ আজি জেগা বিচাৰোঁতে অৱস্থা বেয়া, মানুহ বহুত হৈ গ'ল, জেগা একদম নাইকিয়া হৈ গৈছে। নদীখনৰ পাৰত আমি বিচাৰিছোঁ, নদী নহ'লে কাষত অকণ দিগদাৰ হয়। তো নদীখনৰ পাৰত জেগা পোৱা নাই, ইফালে গৈছোঁ সিফালে গৈছোঁ, এতিয়া আকৌ জেগা বিচাৰি। নিউজটো আৰম্ভ কৰিম নেকি? এইটো আমাৰ চৌকা দেখিছে নে? চৌকা এইটো বৰ্তাই বনাইছে। চবেই বিজি হৈ গৈছে দেই, খানা বনোৱাত বিজি। হেৰি মাংস খাব লাগিব আজি ন, খানা চলিব। এইপিছ বেলেগ চব বেলেগ বেলেগ আইটেমত লাগি আছে আৰু দেই। দীপকৰ আজি খানা, এইফালে খুৰী চব মাংস। আমাৰ দৈ মিক্স কৰি আছে এতিয়া ৰাইজে। গুটি নিদিয়ে নহয়, গুটি খানা বনোৱা চেটটো এইটো। দিয়ে দিছোঁ। আমি মন্দিৰৰ ভিতৰত সোমাই আহিলোঁ, সোমাই আহি আপোনাৰ অলপ ওপৰত, এতিয়া ওপৰত আছোঁ। আমাৰ এখেতসকলে খাবলৈ ধৰিলেই, এয়াহে আৰু খালেই। আজি আমাৰ বিশেষ সদস্য আমাৰ সৰু পেহীহেঁত, পেহাহেঁত, বিকি চুটি চবকে আমি মিছ কৰিছোঁ, আমাৰ ডেইলি কাষ্টমাৰ। এবিধ মাংস অকণ বেলেগ খুৰীয়ে বনাইছে। এইবিধ হ'ল আমাৰ দীপকে বনাইছে, এইটো হ'ল দহি চিকেন, আৰু এইটো হ'ল আমাৰ ধনিয়া চিকেন, মছলা চিকেন। নিজে বনাই ধুনীয়াকৈ খাই পুৰা খাই আছে চবেই।
এয়া আমাৰ ৰাইজসকলে মায়ে বৰাত লাগিছে। এতিয়া খাই বৈ আমি অলপ ওলাই আহিছোঁ, ইয়াত ভিতৰত অকণমান সোমাই কৰি ফুৰি মেলি যামগৈ আৰু। ৰাইজসকল ফটো মাৰিবলৈ ৰেডি হৈ আছে আমাৰ অথনিৰ পৰা ৰখি ৰখি। পজত আছো আজি বৌদ্ধ মন্দিৰ আহিছো, বনভোজ খালো, খাই পেট দীপুৱে আজি ফটো মাৰা মানুহে জীৱং ফটোখন মাৰ্গে যা। মাৰিছোঁ তোৰ ৰখাই বাহিৰ সন্ধিয়া হৈ আহিছে, আজি 1 জানুৱাৰী আমি খতম কৰিলোঁ খাই বৈ। এতিয়া যাবলৈ ওলাইছোঁ, আমি যাওঁগৈ আৰু।